guys, welcome back to my channel. কি খবৰ আপোনালোকৰ নিশ্চয় ভালে আছে আৰু আমাৰো ভালে আৰু আজি ভিডিওটো আৰম্ভ কৰিছো মোৰ মাৰ ঘৰৰ পৰা কাৰণ আমি যোৱা পৰকে আহি গলো গুৱাহাটী কাৰণ ধুনুনৰ আছিল ভ্যাকচিন তো যেটো ভ্যাকচিন তাক মই ইয়াতে দি আছো তো হে আহি গলো আৰু আজি ভিডিওটো আৰম্ভ কৰিছো মই ঘৰৰ পৰা আৰু ৰাতিপুৱাৰ পৰা ভিডিও ষ্টাৰ্ট কৰিছো আজি ভাবিলো যে দিনটোৰ আজি ব্লগ এটা বনাও তো আজি মই আপোনালোকৰ লগত শেয়াৰ কৰিম স্পেশালি এটা ৰেচিপি বহুত দিন একো ৰেচিপি শেয়াৰ কৰা হোৱা নাই তো ব্ৰেকফাষ্টৰ ৰেচিপি এটা শেয়াৰ কৰিম কিন্তু আমাৰ নহয় 7 to 10 months বেবিৰ কাৰণে কাৰণ মই ধুনুনক ৰাতিপুৱা ব্ৰেকফাষ্টত কি দিওঁ আৰু হেতুৱে মই আপোনালোকৰ লগত শেয়াৰ কৰিম মানে কি দিওঁ নহয় আজি এটাই ৰেচিপি শেয়াৰ কৰিম তাক দিয়া আৰু মই সদায় চেঞ্জ কৰোঁ তাৰ ব্ৰেকফাষ্টটো বা কাৰণ আমি যেনেকৈ এটা খানা খাই বেয়া পাওঁ সদায় তো সেনেকৈ বেবিবোৰে অলপ বেয়া পায় তো তাৰ মই ব্ৰেকফাষ্টটো সদায় অলপ চেঞ্জ কৰি দিওঁ তো এইটো মই উইকত 3 days তাক দিওঁ আৰু তো কেতিয়াবা 4 daysও দি দিওঁ যিহেতু ই খাই ভাল পাইছে আৰু মই কি দিওঁ আপোনালোকৰ লগত তাকে ভিডিঅ'টোত শ্বেয়াৰ কৰিম আৰু আপোনালোকেও ট্ৰাই কৰিব পাৰে আপোনালোকৰ যদি বেবি আছে বহুত হেল্ডি হয় আৰু খাবলৈ বিৰাট টেষ্টি হয় তো সেই ভাবিলোঁ যে ৰেচিপিটো আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ আৰু দিনটো অকণমান আৰু ভিডিঅ' কৰি ৰাখি দিছিলোঁ তো সেইখিনি আপোনালোকৰ লগত শ্বেয়াৰ কৰিম আৰু মই ধুনুনকনো কেনেকৈ খানা খুৱাওঁ সেইটোও দেখাম মই মোবাইল আজিকালি বেবিবোৰেতো মোবাইল নহ'লে একোৱেই নকৰে তো মোবাইল দেখুৱাই খানা খুৱাই আছোঁ নে কিবা বেলেগ টাইপত খুৱাই আছোঁ মোৰ কি সমস্যা হৈছে ধুনুনৰ লগত সেইটোও দেখুৱাম আপোনালোকৰ ওচৰত শ্বেয়াৰ কৰিম বুলি ভাবিছোঁ তো ভিডিঅ'টো শেষলৈ চাব ব্ৰেকফাষ্ট বনাবলৈ এয়া মই লৈছোঁ এটা আপেল অকণমান পোহা লগতে লৈছোঁ দুটা খেজুৰ আৰু অকণমান তাল মিচিৰি আৰু এইখিনি মই ভালকৈ ধুই মেলি আপেলটো কাটি লৈ কিনে অকণমান সময় বইল হ'বলৈ দিছোঁ অকণমান সময় সিজাৰ পিছত মই ইয়াতে এক টুকুৰা তাল মিচিৰি দি দিছোঁ আৰু তাৰপিছত মই চিৰাখিনি অকণমান সময় ভালদৰে ধুই লৈ গৰম পানীত ৰাখি দিছোঁ আৰু এইফালে মই খেজুৰ দুটাও পানীত তিয়াই থৈ দিছিলোঁ এইখিনি বইল হোৱাৰ পিছত ইয়াতে মই চিৰাখিনি ধুনীয়াকৈ মিক্স কৰি দিম আৰু অকণমান সময়ৰ পিছত এইখিনি মই খেজুৰে সৈতে গোটেইখিনি মিক্সিত গুড়া কৰি ল'ম আৰু এয়া হৈ গ'ল ৰেডি ব্ৰেকফাষ্ট খাবলৈ খুব টেষ্টি হয় ৰেচিপিটো কেনে পালে জনাবচোন আৰু আজি আৰু অলপ ভিডিঅ' কৰি ৰাখিছিলোঁ যে আৰু এটা আমাৰ আজিকালি ডাঙৰ সমস্যা এটা হৈছে যে বেবিবোৰে মোবাইল নহ'লে খানা নাখায় বা মোবাইলটো নহ'লে বেবিবোৰৰ নহয় একদম সৰুৰ পৰাই আৰু মোৰ লগত কি হৈছে জানেনে ধুনুন পেটত থকাৰ পৰাই মায়ে তাৰমানে মোক তেতিয়াৰ পৰাই ৱাৰ্ণিং দিছিলে যে ধুনুন কিন্তু যেতিয়া মানে জনা হ'ব তাক মোবাইলটো ইমান নিদিবি হাতত কাৰণ আজিকালি বেবিবোৰৰ ইমান সমস্যা হৈছে যে মোবাইলটো লোৱাৰ পিছত মোবাইলটোৰ কিবা মানে বহুত কিবা কিবি প্ৰব্লেম ফেচবুকত শ্বেয়াৰ হৈয়ে আছে তো খানা খালেও মোবাইলটো লাগে আৰু ইয়াতে মোবাইলটো নহ'লে চলিবই নোৱাৰে আৰু আমিও মোবাইলটো নহ'লে চলিবই নোৱাৰোঁ আৰু আমাৰ পৰাইতো শিকিব ন সিহঁতে কিন্তু যেতিয়াৰ পৰা ধুনুনে খানা খাব পৰা হৈছে মোৰ মায়ে সদায় ৱাৰ্ণিং দি আছিলে যে তাক মোবাইল নিদিবি আৰু এতিয়ালৈকে মই দিয়াও নাই আৰু ধুনুনক খানানো কেনেকৈ খুৱাইছোঁ বহুত জমনি কিবা কিবি কৰি খানা খুৱাওঁ আমি মোবাইলটো লৈ খুৱাওঁ নে বেলেগ টাইপত খুৱাওঁ আপোনালোকক এতিয়া দেখুৱাম ভিডিঅ'টোত আৰু যিহেতু আমি আহিলোঁ ঘৰত তো এতিয়া বাৰু নাতিনীয়েকক মায়ে খুৱাই আছে আৰু মায়ে ইমান ধুনীয়া কথা কিবা কিবি কৈ খুৱাই ন সিও পতি যায় আৰু ধুনীয়াকৈ খায়ো তো তেনেকৈ ময়ো তাক খানা খুৱাওঁ মাৰ পৰা শিকি যিহেতু মাহঁতৰ ফুল এক্সপিৰিয়েঞ্চ আছে যে কেনেকৈ কি কৰিব লাগে আমাক তেনেকৈ ডাঙৰ কৰিছে ন তো সেয়াই ভিডিঅ'টোত আপোনালোকে চাওক ধুনুনে কেনেকৈ খানা খায় আৰু আপোনালোকে এনেকৈ ট্ৰাই কৰিব পাৰে দেই তো মোবাইলৰ সমস্যাটো বহুতখিনি দূৰ হ'ব পাৰে তো সেই আশা কৰোঁ ভিডিঅ'টো শেষলৈ চাব আৰু আমাৰ বেটাক চাওকচোন কেনেকৈ খাই আছে আইতাকৰ লগত এবার টু এইবার টু খাব টু দিলো টু এইবার টু দিছো হ্যাঁ তাৰপিছত থ্ৰীয়ে খাব থ্ৰীয়ে খাব তাৰপিছত কাক দিম বাবা আমি তাৰপিছত ফ'ৰক দিলো দেই তাৰপিছত ফ'ৰ এয়া ফ'ৰক দিছো ফ'ৰে খালে দেই তাৰপিছত আমি কি কৰিম বাবু অলপ পানী দিম ফাইভক আমি ফাইভক পানী দিছোঁ ন ফাইভক আমি ঠগালো দেই আমি ফাইভক পানী দিলোঁ পানী দিছোঁ আমি ফাইভক বাছ ধুনীয়া ল'ৰা আমাৰ বাগিচা সৰু বাগিচা মোৰ সৰু বাগিচা জানো দেখিছা তো এনেদৰে মায়ে গান গাই নেওতা মাতি ABCD অ আ ক খ যি পাৰে কাহিনী কৈ এনেকৈ তাক ধুনীয়াকৈ খুৱায় আৰু মোকো এনেকৈ খুৱাবলৈ শিকাইছে আৰু ময়ো ধুনুনক এনেকৈ খানা খুৱাওঁ আৰু যিহেতু ঘৰত আছোঁ এতিয়া তো মায়ে এনেকৈ তাক ধুনীয়াকৈ খুৱাইছে আৰু সিও ধুনীয়াকৈ খাই আছে আৰু মাৰ পাচলিৰ বাগিচাখন এইখন দেই লাই পালেং ধুনীয়াকৈ লাগি আছে আৰু এইফালে আমাৰ ধুনুনে আছে এতিয়া খেলি ৰাতিপুৱাৰ সময়ত আৰু মই অকণমান ভিডিঅ' কৰি ৰাখি দিছিলোঁ আৰু ধুনুনৰ ৰাতিপুৱাৰ সদায় কাম খুৰীৰ লগত গৈ ধুনীয়াকৈ সি পেপাৰখন লৈ আহে আৰু পেপাৰ সি বিৰাট ভাল
পায় সি পেপাৰখন পালে খেলা বস্তুৱে নালাগে তো এনেদৰে পেপাৰখন খুজিলেও নিদিয়ে কিনো জানে নাজানো পেপাৰখন লৈ থাকে আৰু সি অকণমান সময় গা ধোৱাৰ আগত এনেদৰে মাটিত চুচৰি বাগৰি ধুনীয়াকৈ খেলি থাকে আৰু বহিব পৰাও হৈছে যিহেতু বহি মেলিও ধুনীয়াকৈ খেলে আৰু অকণমান সময় সি খেলিব দিওঁ তাক আৰু এনেদৰে এৰি দিওঁ আৰু এয়া তাৰ হাঁহি দেখিছেনে আৰু বহাই নহয় খোজকাঢ়িব বিচাৰে তো যিহেতু খোজকাঢ়িব পৰা হোৱা নাই ৱাৰ্কাৰখনত উঠাই এনেদৰে সেয়া খোজকাঢ়িবলৈ দিওঁ আৰু বস্তু কিবা চুব নাপালে এনেদৰে তাৰ খং উঠে দেই আৰু এইফালে চাওক গছত উঠি আছে এটা মেকুৰী পোৱালি এই মেকুৰী পোৱালিটো ক'ৰ পৰা জানো আহিছে আমাৰ নহয় কিন্তু এতিয়া সি মানে আমাৰ ঘৰৰ পৰা নোযোৱাই হৈছে আৰু এনেদৰে গছত বহি দেখিছে টোপনিয়াই আছে ধুনৰ আশে পাশে ঘূৰি থাকে আৰু আজি অকণমান মই ভিডিঅ' কৰিলোঁ ভিডিঅ'টো কেনে পালে জনাবচোন যদি ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু যিসকলে মোৰ ভিডিঅ'বোৰ নতুনকৈ চালে যদি ভাল পায় ছাবস্ক্ৰাইব কৰিব ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ